দেব জানি কয়ু পয়ু হার আরে খগা মিনিবালা রূপে চমৎকাৰ আৰে হংসগামিনীবালা ৰূপে চমৎকাৰ আৰে এহি মতে পাইলা সভা ভিতৰে আৰে ৰাম হৰি ৰাম হৰি বোলা সৰ্বজনে আৰে ৰাম হৰি ৰাম হৰি বোলা সৰ্বজনে বুজিব পৰা নাছিল এই দেৱযানীয়ে কচৰ সেই প্ৰেমৰ মাজত আছিল এক কপট উদ্দেশ্য পিতৃৰ পৰা মহামন্ত্ৰ লাভৰ হেতু খেলিছিল প্ৰেমৰ খেলাই দেৱযানীৰ সতে প্ৰেমৰ অভিনয় কৰি ভাঙি থৈ অকণি আলু খোৱাহিয়া গুচি গ'ল বৃহস্পতি খুদ দান পান কৰি মোৰ সপোনৰ গাৰে গুচি গ'ল বৃহস্পতি খুদ দান পান কৰি মোৰ সপোনৰ গাৰে কিয় বাৰু নিষ্ঠুৰে এই পুৰুষ জাতি কেনেকৈ পবিত্ৰ প্ৰেমৰ নামত প্ৰতাৰণা কৰে নাৰী সমাজ নাই এই দেৱযানীয়ে কোনো কালে পুৰুষক নকৰে বিশ্বাস কোনো কালে পুৰুষক নকৰে বিশ্বাস প্রতারক দেবতার বাবে সমগ্র পুরুষ জাতিকে নিন্দা নকরিবি আয়। দেবতা প্রতারক, দেবতা বিশ্বাসঘাত, দেবতাই হলে বিশ্বর শত অনর্থর মূল। তাক
তাকে জানি বুঝিও দেবতার ষড়যন্ত্রতে ভুল গই পুনর প্রতারিত হলেই উগ্র সহ্য অভিশপ্ত হলি তই দেবতার খাতক তার ভাবে দুঃখেই উগ্র সহ্যর আয় পিতা। তোর দুর্ভগীয় পিতৃ মুক্তই হাস্তি দে আয় মুক্তই হাস্তি দে পিতা এয়া তুমি কি কথা কৈছা পিতা পিতৃগুৰু তুমি মোৰ আৰাধ্য দেৱতা ঈশ্বৰক শাস্তি নিদিয়ে পিতা কৰে তেওঁৰ চৰণ বন্দন দীর্ঘ জীবী হয় পিছে পিতা আয় সন্ধ্যা পূজাৰ ফুল আনিবলৈ আহি আপোন পাহৰা হ'ল তোমাৰে আজলি দুহিতা তাৰ বাবে ক্ষমা কৰা পিতা তুমি যোৱা পিতা সোনকালে যাম মই আচল ভৰাই লৈ সুগন্ধি ফুল নহয় আই তোক নেদেখি কুটিৰত শংকিত হলো যে মই এক সজনা শংকাত আৰু সেইবাবেই পালোহি এই ঠাই আই পিতা সৰু যেও মাগিলে মেলানি পলাই বাৰু পিতা মই তেন্তে সোনকালে কেইপাহমান ফুল ছিঙি লওঁ নিশ্চয় আই নিশ্চয়